গাইজ, আজি ভাত আৰু মাংস চেলেঞ্জ হ'ব। লগত আমলেট আছে, পিঁয়াজ আছে, জ্বলা আৰু নেমু আছে। দুয়ো পূৰা সমান সমান লৈছোঁ, একদম ডাঙৰ খাই লৈছোঁ। গোটেইখিনিয়ে খাই শেষ কৰিব লাগিব। যাৰ আগতে খোৱা শেষ হ'ব তাৰ কাৰণে নগদ 100 টকা পুৰস্কাৰ আছে। 100টাটো তাতে ৰাখি থৈ দিলোঁ। যাৰ আগতে খোৱা হ'ব সি লগে লগ লৈ যাব আৰু হাৰাজনে চাই থাকিব। তে বৰ বেছি দেৰি কৰিলে আপোনাৰ প্ৰথমত আৰম্ভ কৰিব লাগে। আপোনালোকে একদম ভিডিঅ'টো শেষ কৰি চাই থাকক, স্কিপ নকৰিব। 1, 2, 3 ষ্টাৰ্ট। আজি চেলেঞ্জ আগতে মই মুখ মেলি দিছো, আপোনালোকে গমে পাইছে। আজি চেলেঞ্জৰ দিনা মই এইটো খাই আছো, খোৱা হোৱা নাই। তোমাৰ
তো গাইজ এখন আর গোটাকে যে মই বহুতে বেশি ভাল লাগিল চেলেঞ্জটো কৰি গোটে চাফা কৰি দিছো দেখিছো না খাই তো গাইজ মানে আগাটো মই পাওঁ ইমানে বেশি মানে তেজ হৈছে পুৰা আমি চলকি চলকি খাব লাগিছে যদি আমাৰ ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক কৰিব লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব।